এবাৰ বটদ্ৰুৱা কাণ্ডক লৈ মুখ খুলিছে বীৰ লাচি থানাৰ নেতা শৃংখল চলিহাই। শৃংখল চলিহাৰ চৰকাৰৰ প্ৰতি আহ্বান, কেৱল ঘৰে নহয় বটদ্ৰুৱাৰ সন্দেহযুক্ত লোকৰ ওপৰতো বুলডজাৰ চলাওক প্ৰশাসনে। হবে জনাই আছো এই মুহূৰ্তত ট্ৰাইমেটৰ দৰ্শকসকলক, বটদ্ৰুৱাৰ সন্দেহযুক্ত লোকৰ ওপৰত চলাওক বুলডজাৰ, এই আহ্বান জনাইছে শৃংখল চলিহাই। বটদ্ৰুৱা কাণ্ডক লৈ মুখ খুলিছে শৃংখল চলিহাই, চৰকাৰক আহ্বান জনাইছে বীৰ লাচি থানাৰ নেতা শৃংখল চলিহাই যে বটদ্ৰুৱাৰ সন্দেহযুক্ত লোকৰ ওপৰত চলাওক বুলডজাৰ। আজি বটদ্ৰুৱা জ্বলাইছে, কাইলৈ আমাৰ সত্ৰ জ্বলাব সন্দেহযুক্ত লোকে। জাতি সত্ৰৰ ওপৰত আক্ৰমণ চলিলে বীৰ লাচি থানাই প্ৰত্যাক্ৰমণ কৰিবই। উজনি অসমৰ বহু ইটা ভাটা শিলৰ কুঁৱেৰীত সন্দেহজনক লোক আছে। আৰু 48 ঘণ্টাৰ ভিতৰত সেই সন্দেহজনক লোকক নিজৰ ঠাইলৈ পঠিয়াই দিয়ক চৰকাৰে, অন্যথা প্ৰত্যাক্ৰমণ কৰিব বীৰ লাচি থানাই। বটদ্ৰুৱা কাণ্ডৰ পিছতে জাঙোৰ খাই উঠিছে বীৰ লাচি থানাৰ নেতৃত্ব। মৃত শফিকুলক পৰিয়ালক কিয় 1 লাখ টকা দিলে AIUDF-এ? এই প্ৰশ্ন কৰিছে শৃংখল চলিহা। মৃত শফিকুলৰ পৰিয়ালক কিয় 1 লাখ টকা দিয়া হল বুলি প্ৰশ্ন উত্থাপন কৰিছে শৃংখল চলিহাই। আমাৰ কাৰণে বাংলাদেশীৰ কোনো ধৰণৰ সংজ্ঞা নাই। বাংলাদেশী কেৱল বাংলাদেশীয়ে, বাংলাদেশীৰ কোনো সংজ্ঞা নাই বীৰ লাচি থানাৰ কাৰণে। অবৈধ বাংলাদেশীৰ কাৰণে উচ্ছেদ চলিবই লাগিব। বাংলাদেশী ভয় কৰি নাথাকো, আৰু যিসকল অবৈধ বেদখলকাৰী আছে তেওঁলোকৰ বিৰুদ্ধে উচ্ছেদ চলিছে আৰু চলিবই লাগিব বুলি মন্তব্য কৰিছে শৃংখল চলিহা। জনাই আছো এই মুহূৰ্ততে ডাঙৰ খবৰ টাইমিটৰ দৰ্শকসকলক, বটদ্ৰুৱা কাণ্ডক লৈ মুখ খুলিছে বীৰ লাচি থানাৰ নেতা শৃংখল চলিহাই। শৃংখল চলিহাৰ মন্তব্য যে কেৱল ঘৰেই নহয় বটদ্ৰুৱাৰ যিসকল সন্দেহযুক্ত লোক আছে তেওঁলোকৰ ওপৰতো বুলডজাৰ চলাব লাগে চৰকাৰে, এই আহ্বান জনাইছে বুলডজাৰ চলাবলৈ আহ্বান জনাইছে শৃংখল চলিহাই। তেওঁৰ মন্তব্য, আজি বটদ্ৰুৱা জ্বলিছে, কাইলৈ সত্ৰ জ্বলিব, যাৰ বাবে সন্দেহযুক্ত লোকৰ ওপৰতো বুলডজাৰ চলাব লাগে বুলি মন্তব্য কৰিছে শৃংখল চলিহাই। তেওঁ এই কথা উল্লেখ কৰিছে যে জাতি সত্ত্বাৰ ওপৰত আক্ৰমণ কৰিলে বীৰ লাচি থানাই প্ৰত্যাক্ৰমণ কৰিব। তদুপৰি অভিযোগ উত্থাপন কৰিছে শৃংখল চলিহাই, উজনি অসমৰ বহু ইটা ভাটা শিলৰ কুঁৱেৰীত সন্দেহযুক্ত লোক আছে আৰু তেওঁলোকক যদি 48 ঘণ্টাৰ ভিতৰত চৰকাৰে নিজৰ ঠাইলৈ পঠিয়াই নিদিয়ে তেনেহ'লে সেই সন্দেহযুক্ত লোকৰ ওপৰত 48 ঘণ্টাৰ পিছত ব্যৱস্থা গ্ৰহণ কৰিব, প্ৰত্যাক্ৰমণ কৰিব বীৰ লাচি থানাই। এই মুহূৰ্তত শৃংখল চলিহাৰ মন্তব্য আছে, কি কৈছে শৃংখল চলিহাই সেই মন্তব্য শুনাব বিচাৰিছো টাইমেটৰ দৰ্শকসকলক। জাতি সত্তাৰ ওপৰত যেতিয়া আক্ৰমণ হ'ব বীৰ লাচি থানা অসমে প্ৰত্যাক্ৰমণ কৰিব, অবৈধ কিছুমান বাংলাদেশীয়ে এখন থানা জ্বলাই দিব আৰু বীৰ লাচি থানা অসম বহি থাকিব, এনেকুৱা কথা নহয়। আৰু চৰকাৰক আমি এটা কথা আহ্বান জনাইছোঁ, কেৱল ঘৰ ভঙাই নহয় সেই সন্দেহযুক্ত মানুহখিনিৰ ওপৰতো বুলডজাৰ চলাই দিব লাগে। ইয়াত আহি আমাক কোনোবাই বাংলাদেশৰ পৰা আহি আমাৰ খিলঞ্জীয়া মানুহক আক্ৰমণ কৰিব আৰু আমি ইয়াত হাত সাৱটি বহি থাকিম, এইটো নহ'ব। আৰু ইয়াৰ দ্বাৰা আমি চৰকাৰক এটা কথা দাবী জনাইছোঁ আৰু চৰকাৰক আমি একদম স্পষ্টকৈ চৰকাৰক কৈ দিব খুজিছোঁ যে উজনি অসমৰ বহুতো ইটা ভাটাত আৰু শিলৰ কুঁৱাৰীত এনেকুৱা সন্দেহজনক মানুহ আহিছে, সন্দেহজনক মানুহে ভৰি পৰিছে, আৰু এই সন্দেহজনক মানুহখিনিক যদি 48 ঘণ্টাৰ ভিতৰত তেওঁলোক য'ত থকা ঠাই তালৈ নপঠিয়াই তেতিয়াহ'লে বীৰ লাচি থানা অসমে কিন্তু প্ৰত্যাক্ৰমণ কৰিব। কোনোবা বাংলাদেশীৰ ভয়ত আমি ইয়াত এনেকৈ বহি নাথাকিম। আজি বটদ্ৰুৱা থানা জ্বলাইছে, কাইলৈ আমাৰ সত্ৰ জ্বলাই দিব সিহঁতি, কাইলৈ আমাৰ সত্ৰৰ ওপৰত আক্ৰমণ হ'ব। সেইদিনা বৰপেটাত খিলঞ্জীয়া মুছলমান মানুহৰ ওপৰত আক্ৰমণ কৰিছে। আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে AUDF দলটো আচলতে কি দল? AUDF দলৰ ওপৰত আমাৰ প্ৰশ্ন আছে, যিজন ব্যক্তি মৰিলে তেওঁৰ ঘৰৰ মানুহখিনিয়ে গৈ এখন থানা জ্বলালে, থানা জ্বলোৱাৰ পিছত আমিনুল ইছলামে তেওঁৰ পৰিয়ালক 1 লাখ টকা দিয়াৰ যুক্তি ক'ত? আমিনুল ইছলামে থানাখন বনাবলৈ 1 লাখ টকা দিব লাগিছিলে, কিন্তু সেই মানুহক গৈ পইচা দিয়াৰ যুক্তি ক'ত? এইটো আমি প্ৰশ্ন উঠাইছোঁ
এফালে আৰু এটা কথা, আমিনুল ইসলামৰ দৰে মানুহৰ গালত পূৰ্ণহতীয়া স্বৰ পৰিব লাগে। আৰু বীৰ লাচিত থানাৰ সৈনিকসকলক, অসমৰ বিভিন্ন প্ৰান্তত থকা বীৰ লাচিত থানাৰ সৈনিকসকলক আমি আহ্বান জনাইছোঁ, যে আহ্বান তথা আমি নিৰ্দেশ দিছোঁ যে আমিনুল ইসলামৰ দৰে ব্যক্তিৰ গালত এটা পূৰ্ণহতীয়া স্বৰৰ বৰ্তমান সময়ত প্ৰয়োজন আছে। একদম স্পষ্টকৈ আমি কৈছোঁৱেই যে এইখন চৰকাৰে বাংলাদেশীক ৰক্ষণাবেক্ষণ দিয়াৰ ইতিমধ্যে এখন আইন আনি থৈছে। আজি খিলঞ্জীয়া জাতিসত্তাটোৰ ওপৰত বাৰে বাৰে আক্ৰমণ কিয় হৈছে? এই সন্দেহযুক্ত মানুহখিনিৰ ওপৰত এই ছবছৰত বিজেপি চৰকাৰে একো নাই কৰা, তাৰ আগৰ দিনত কংগ্ৰেছ চৰকাৰে একো নাই কৰা, আজি সেইকাৰণে আক্ৰমণ হৈছে। আৰু আমি এটা কথা একদম স্পষ্টকৈ কৈছোঁ যে আমি এতিয়া আমাৰ কথাবিলাকত কিছুমানে ক'ব যে আমি বিজেপিৰ এজেণ্ট, আৰ এছ এছৰ এজেণ্ট, এনেকুৱা ধৰণৰ কথা ক'ব, কিন্তু এটা কথা স্পষ্ট, যেতিয়া জাতিসত্তাৰ ওপৰত আক্ৰমণ হ'ব আমি কিন্তু জাতিটোৰ লগত থিয় দিম, আমি জাতিটোৰ লগত থিয় দিম। আমাক কোনে কি বুলি সমালোচনা কৰে সেইটো ডাঙ কথা নহয়, এইটো অসমৰ জনগণে বিচাৰ কৰিব, খিলঞ্জীয়া জাতিসত্তা বিচাৰ কৰিব যে বীৰ লাচিত থানা অসম আচলতে কাৰ পক্ষত। আমি আগৰ পৰা কৈছোঁ যে আমি খিলঞ্জীয়া মানুহখিনি পক্ষত আছোঁ আৰু ভৱিষ্যতলৈ থাকিম। আজি সত্ৰৰ প্ৰতি ভাবুকি আহিছে, কাইলৈ যে এই মানুহখিনি সত্ৰ জ্বলাই নিদিব তাৰ কি গেৰেণ্টি আছে? কাইলৈ সত্ৰ জ্বলাই দিব পাৰে। আমি কৈছোঁ যে আমি ধৰ্মৰ কথা সেইকাৰণে কোৱাই নাই, জাতিসত্তাৰ কথা, আমি সমগ্ৰ এই সংবাদমেলখনত আমি কোনো ধৰণৰ ধৰ্মৰ কথা কোৱা নাই, আৰু আমি ভৱিষ্যতলৈ আমি কোনো ধৰ্মৰ কথা নকওঁ। কিন্তু কথাটো হৈছে যে যেতিয়া সন্দেহযুক্ত কিছুমান মানুহে আমাৰ ওপৰত আক্ৰমণ কৰিব, আমি কৈছোঁ দখল হৈ আছে, হিন্দু বাংলাদেশীয়ে দখল কৰি থৈছে সত্ৰ। আমি কোৱা নাই যে অকল মুছলমান বাংলাদেশীয়ে দখল কৰিছে, আমি কৈছোঁ যে বাংলাদেশীয়ে দখল কৰিছে, আমি হিন্দু বাংলাদেশী নে মুছলমান বাংলাদেশী আমি কোৱা নাই। আমাৰ কাৰণে বাংলাদেশী কোনো সংজ্ঞা নাই, বাংলাদেশী। আমি সেইকাৰণে এটা কথা একদম স্পষ্টকৈ কৈ দিছোঁ যে এই অবৈধ মানুহখিনিৰ বেদখল উচ্ছেদ হ'ব লাগিব, খিলঞ্জীয়া সত্তাটো বাচিব লাগিব। জাতিসত্তাৰ ওপৰত যেতিয়া আক্ৰমণ হ'ব বীৰ লাচিত থানা অসমে প্ৰত্যাক্ৰমণ কৰিব, অবৈধ কিছুমান বাংলাদেশীয়ে এখন থানা জ্বলাই দিব আৰু বীৰ লাচিত থানা অসম বহি থাকিব, এনেকুৱা কথা নহয়। আৰু চৰকাৰক আমি এটা কথা আহ্বান জনাইছোঁ, কেৱল ঘৰ ভঙাই নহয়, সেই সন্দেহযুক্ত মানুহখিনিৰ ওপৰতো বুলডেজাৰ চলাই দিব লাগে। ইয়াত আহি আমাক কোনোবাই বাংলাদেশৰ পৰা আহি আমাৰ খিলঞ্জীয়া মানুহক আক্ৰমণ কৰিব আৰু আমি ইয়াত হাত সাৱতি বহি থাকিম, এইটো নহ'ব। আৰু ইয়াৰ দ্বাৰা আমি চৰকাৰক এটা কথা দাবী জনাইছোঁ আৰু চৰকাৰক আমি একদম স্পষ্টকৈ চৰকাৰক কৈ দিব খুজিছোঁ যে উজনি অসমৰ বহুতো ইটা ভাটাত আৰু শিলৰ কোৱাৰীত এনেকুৱা সন্দেহজনক মানুহ আহিছে, সন্দেহজনক মানুহে ভৰি পৰিছে, আৰু এই সন্দেহজনক মানুহখিনিক যদি 48 ঘণ্টাৰ ভিতৰত তেওঁলোক য'ত থকা ঠাই তালৈ নপঠিয়ায়, তেতিয়াহ'লে বীৰ লাচিত থানা অসমে কিন্তু প্ৰত্যাক্ৰমণ কৰিব। কোনোবা বাংলাদেশীৰ ভয়ত আমি ইয়াত এনেকৈ বহি নাথাকিম। আজি বট্টদোৱা থানা জ্বলাইছে, কাইলৈ আমাৰ সত্ৰ জ্বলাই দিব সিহঁতি, কাইলৈ আমাৰ সত্ৰৰ ওপৰত আক্ৰমণ হ'ব। সেইদিনা বৰপেটাত খিলঞ্জীয়া মুছলমান মানুহৰ ওপৰত আক্ৰমণ কৰিছে। আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে UDF দলটো আচলতে কি দল? UDF দলৰ ওপৰত আমাৰ প্ৰশ্ন আছে, যিজন ব্যক্তি মৰিলে তেওঁৰ ঘৰৰ মানুহখিনিয়ে গৈ এখন থানা জ্বলালে, থানা জ্বলোৱাৰ পিছত আমিনুল ইসলামে তেওঁৰ পৰিয়ালক 1,00,000 টকা দিয়াৰ যুক্তি ক'ত? আমিনুল ইসলামে থানাখন বনাবলৈ 1,00,000 টকা দিব লাগিছিলে, কিন্তু সেই মানুহক গৈ পইচা দিয়াৰ যুক্তি ক'ত? এইটো আমি প্ৰশ্ন উঠাইছোঁ UDFলৈ। আৰু এটা কথা, আমিনুল ইসলামৰ দৰে মানুহৰ গালত পূৰ্ণহতীয়া স্বৰ পৰিব লাগে। আৰু বীৰ লাচিত থানাৰ সৈনিকসকলক, অসমৰ বিভিন্ন প্ৰান্তত থকা বীৰ লাচিত থানাৰ সৈনিকসকলক আমি আহ্বান জনাইছোঁ, যে আহ্বান তথা আমি নিৰ্দেশ দিছোঁ যে আমিনুল ইসলামৰ দৰে ব্যক্তিৰ গালত এটা পূৰ্ণহতীয়া স্বৰৰ বৰ্তমান সময়ত প্ৰয়োজন আছে। একদম স্পষ্টকৈ আমি কৈছোঁৱেই যে এইখন চৰকাৰে বাংলাদেশীক ৰক্ষণাবেক্ষণ দিয়াৰ ইতিমধ্যে এখন আইন আনি থৈছে। আজি খিলঞ্জীয়া জাতিসত্তাটোৰ ওপৰত বাৰে বাৰে আক্ৰমণ কিয় হৈছে? এই সন্দেহযুক্ত মানুহখিনিৰ ওপৰত এই ছবছৰত বিজেপি চৰকাৰে একো নাই কৰা, তাৰ আগৰ দিনত কংগ্ৰেছ চৰকাৰে একো নাই কৰা, আজি সেইকাৰণে আক্ৰমণ হৈছে। আৰু আমি এটা কথা একদম স্পষ্টকৈ কৈছোঁ যে আমি এতিয়া আমাৰ কথাবিলাকত কিছুমানে ক'ব যে আমি বিজেপিৰ এজেণ্ট, আৰ এছ এছৰ এজেণ্ট, এনেকুৱা ধৰণৰ কথা ক'ব, কিন্তু এটা কথা স্পষ্ট, যেতিয়া জাতিসত্তাৰ ওপৰত আক্ৰমণ হ'ব আমি কিন্তু জাতিটোৰ লগত থিয় দিম, আমাক কোনে কি বুলি সমালোচনা কৰে সেইটো ডাঙ কথা নহয়।